আত্মসংযমৰ বাবে কেইটামান খুব কামত অহা উপায়। আত্মসংযম বা ছেল্ফ ডিচিপ্লিন নাথাকিলে ওজন বেছি হোৱা, নানা ধৰণৰ বেমাৰ হোৱা, মদ ড্ৰাগছ আদিৰ আসক্ত হোৱা, অপৰাধত লিপ্ত হোৱাৰ সম্ভাৱনা ইত্যাদি নানা ধৰণৰ সমস্যাই আপোনাৰ জীৱনত দেখা দিব পাৰে। কিছুমান মানুহৰ আত্মসংযম কম, কিছুমানৰ বেছি, কিন্তু আপুনি যদি এয়া বঢ়াব বিচাৰিছে তেন্তে আপুনি তেনে কৰিব পাৰে। আত্মসংযম নাথাকিলেও ইয়াক লাহে লাহে বঢ়াব পাৰে। কি উপায়ৰ দ্বাৰা আপুনি নিজৰ আত্মসংযম বঢ়াব পাৰে চাওঁ আহক। কমিটমেণ্ট কণ্ট্ৰেক্ট, এই উপায়টোৰে আমি প্ৰলোভনবোৰৰ আকৰ্ষণ কমাব পাৰোঁ। আত্মসংযম কম হোৱাৰ কাৰণ হ'ল বিভিন্ন প্ৰলোভনে আপোনাক আকৰ্ষণ কৰি থাকে আৰু ফলত কৰিবলগীয়া আৰু কৰিব বিচৰা কামবোৰ এৰি আপুনি সেই প্ৰলোভনটোৰ পিনে আঁতৰি যায়। এনে প্ৰলোভন কিবা এটা মুখৰোচক খাদ্য, টেষ্টি খাদ্যৰ পৰা আৰম্ভ কৰি মোবাইল ফোন, টিভি, ভিডিঅ', ছ'চিয়েল মিডিয়া বা আন কিবা এটা হ'ব পাৰে। কণ্ট্ৰেক্ট এখন কৰিলে আপুনি কাৰোবাৰ লগত এক চুক্তি কৰে যে আপুনি যদি কিছুমান আগতে ঠিক কৰি লোৱা কাম কৰে তেতিয়াহে আপুনি পাবলগীয়া টকা পাব, নহ'লে যি টকা আপুনি ছিকিউৰিটি ডিপ'জিট হিচাপে জমা দিছিল সেয়াও হেৰুৱাব। একেধৰণৰ কথা কমিটমেণ্ট কণ্ট্ৰেক্টতো আপুনি কৰিব। আপুনি নিজৰ লগত কণ্ট্ৰেক্ট কৰিব যে এই কামটো মই কৰিম বা ইমান সময় কৰিম, আৰু যদি নকৰোঁ তেতিয়াহ'লে আগতে ঠিক কৰি লোৱা এক নিৰ্দিষ্ট টকা পইচা মই হেৰুৱাম আৰু কোনোবা সংস্থাক দান কৰি দিম। উদাহৰণস্বৰূপে আপুনি ক'ব পাৰে, মই চিগাৰেট খোৱা কমাম, প্ৰতিদিনে 5টাৰ ঠাইত 3টা কৰিম বা 2টা কৰিম, নহ'লে প্ৰতিদিনে মই 100 টকাকৈ আন কাৰোবাক দি দিম বা দান হিচাপে দি দিম। যদি আপুনি সঁচাকৈ এনে কৰে তেতিয়া দেখিব যে আপুনি 2 দিনমানতে খোৱা চিগাৰেটৰ সংখ্যা কমাব পাৰিছে। পৰিচয় সলাওক, আত্মসংযম বঢ়াবলৈ নিজৰ পৰিচয় সলাওক। এই নতুন পৰিচয় আপুনি বিচৰা ধৰণৰ অভ্যাসটোৰ লগত মিলিব লাগিব। যদি কিবা এটা অভ্যাস এৰিব বিচাৰিছে তেতিয়া সেই এৰিব বিচৰা অভ্যাসটো এৰিলে আপুনি যিজন মানুহ হৈ পৰিব সেইজনৰ পৰিচয়টো আপোনাৰ নতুন সলনি কৰা পৰিচয়টো হ'ব লাগিব। তাৰমানে আপুনি যদি মদ খাবলৈ এৰিব বিচাৰিছে প্ৰথমতে নিজৰ বৰ্তমানৰ পৰিচয় সলনি কৰি আপুনি নিজকে ক'ব লাগিব, মই মদাহী নহয়, এয়া মোৰ নতুন পৰিচয়। তেতিয়া যেতিয়া মদৰ প্ৰলোভনে আপোনাক হাত বাউলি মাতিব তেতিয়া নিজৰ এই নতুন পৰিচয়ৰ কথা আপুনি মনত পেলাব লাগিব আৰু নতুন পৰিচয় মতেহে কাম কৰিব লাগিব, তেতিয়া আপুনি মদ নাখায়। আপোনাৰ নতুন পৰিচয় যদি মই চিগাৰেট খোৱা মানুহ নহয় তেতিয়া আপুনি জানো চিগাৰেট খাব? আপোনাৰ নতুন পৰিচয় যদি মই দুৰ্নীতি কৰা মানুহ নহয় তেতিয়া জানো আপুনি দুৰ্নীতি কৰিব? মাইণ্ডফুলনেছ, বিজ্ঞানীসকলে নিজৰ গৱেষণাত পাইছে যে মাইণ্ডফুলনেছে আত্মসংযম বঢ়ায়। মাইণ্ডফুলনেছ মানে আপোনাৰ চাৰিওফালে যি হৈ আছে, যি আছে সেইবোৰ ভালদৰে মন কৰা। মাইণ্ডফুলনেছ মানে চিন্তাবোৰ মন কৰা, অনুভৱবোৰ মন কৰা, চাৰিওফালৰ বস্তুবোৰ মন কৰা। ইয়াৰ মানে চিন্তাবোৰ বা অনুভৱবোৰক দমাই ৰাখিব বিচৰা নহয়। মাইণ্ডফুলনেছে আপোনাক সহায় কৰে কাৰণ ই আপোনাৰ দৃষ্টিভংগীক সলনি কৰে। এনে এক নতুন দৃষ্টিভংগীৰে আপুনি আগতে মন নকৰা কথাবোৰ মন কৰিব, মন কৰিবলগীয়া কথাবোৰ মন কৰিবলৈ আগতকৈ সহজ হ'ব। ফলত নিজে পৰিষ্কাৰভাৱে দেখিব যে আপুনি কেনেদৰে প্ৰলোভনবোৰৰ চিকাৰ হৈছে আৰু এইবোৰে কেনেদৰে আপোনাৰ আত্মসংযম কমাই পেলাইছে। ডিষ্ট্ৰেকশ্যনবোৰ কমাওক। আত্মসংযম মানে আপুনি লগে লগে লাভ কৰিব খোজা তৃপ্তি বা তাৎক্ষণিক তৃপ্তি নিয়ন্ত্ৰণ কৰিব পৰা শক্তি। এনে শক্তি বঢ়াবলৈ হ'লে আপুনি ডিষ্ট্ৰেকশ্যনবোৰ কমাব লাগিব। ডিষ্ট্ৰেকশ্যনবোৰে কগনিটিভ লোড বঢ়ায় যাৰ ফলত আপোনাৰ কাম কৰা স্মৃতিশক্তিক বা ৱৰ্কিং মেমৰিক ই সম্পূৰ্ণৰূপে ঢাকি পেলায়। এনে কাম কৰা স্মৃতিশক্তি যদি দুৰ্বল হয় তেতিয়া আপুনি আৱেগ প্ৰৱণতাৰে কাম কৰাৰ সম্ভাৱনা বেছি। তাৰমানে আপুনি আত্মসংযম বাদ দি তাৎক্ষণিক পৰিতৃপ্তিৰ পিনে ঢাপলি মেলাৰ সম্ভাৱনা বহুত বেছি। এইকেইটা উপায়ে আপোনাৰ আত্মসংযম বঢ়োৱাত সহায় কৰিব যদি আপুনি প্ৰতিদিনে এইকেইটা ব্যৱহাৰ কৰিবলৈ আৰম্ভ কৰে।